পঞ্চায়তত মই ভাবোঁ যে কালি মই পাৰ্টি অফিচত যাম বা কালি আমি ইয়াত আমাৰ দুৰ্ধনৈতিক শপতগ্ৰহণ আছে তেতিয়া আপোনালোকক ডাটাটো ক'ব পাৰিম কিন্তু বহুতবিলাক ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ পাৰ্টী ইতিমধ্যে বহুত বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে মানে এনেকুৱা হৈছে যে ইতিমধ্যে বহুখিনি খবৰ ওলাই আছে যে চাৰ্টিফিকেটো জাল কৰিছে তেলেংগানা ক'ৰবাৰ ক'ৰবাৰ চাৰ্টিফিকেটো আনি শৈক্ষিক অৰ্হতা দেখুৱাইছে কিন্তু সি এটা নিজৰ জেগাত আছে কিন্তু মেক্সিমাম এনেকুৱাও জেগা আছে য'ত কংগ্ৰেছে প্ৰাৰ্থীয়ে দিয়া নাই ইণ্ডিপেণ্ডেণ্টেহে বিজেপিৰ লগত কণ্টেষ্ট কৰি আছে বহুত জেগাত সেইকাৰণে লাষ্ট ডে অফ উইড্ৰয়েলৰ দিনাখন আপোনালোকে ষ্টেটিষ্টিক্স পাব আৰু জিলা পৰিষদ পৰ্যায়তো দহ বাৰটা সমষ্টিটো ইতিমধ্যে বিজেপি বিনা প্ৰতিদ্বন্দ্বিতাই নিৰ্বাচিত হৈছে আৰু মই ভাবোঁ যে পঞ্চায়তত আমাৰ ৰিজাল্ট খুবেই ভাল ভাল হ'ব আপোনালোকে চাওক যে বিজেপি ইমান ডাঙৰ পাৰ্টি আমি টিকট দিলোঁ ক'তো এটা ধৰ্ণা নাই ক'তো এটা শ্লোগান নাই ক'তো মাটিত বেজীটো পৰিলেও শব্দ হয় কিন্তু আমাৰ দলত মিত্ৰজোঁটৰ লগতো আমাৰ এলায়েন্স হ'ল আমি এ জি পিৰ লগত এলায়েঞ্চ কৰিছোঁ গণশক্তিৰ লগত এলায়েঞ্চ কৰিছোঁ ৰাভা যৌথ মঞ্চৰ লগত এলায়েঞ্চ কৰিছোঁ ক'তো এটা শব্দও হোৱা নাই আৰু আমাৰ নিজৰ দলৰ পৰা আমি ইমান টিকট দিছোঁ কিন্তু কোনো কোনো ধৰণৰ শব্দ এটাও হোৱা নাই আৰু ই প্ৰমাণ কৰে যে ভাৰতীয় জনতা পাৰ্টী দুহেজাৰ ছাব্বিছৰ কাৰণে আমি কোনটো লেভেলত প্ৰস্তুত হৈ আছোঁ সদস্য ভৰ্তিৰ অভিযানৰ পৰা আজিলৈকে প্ৰেছিডেণ্ট চিলেক্ট হ'ল জিলা ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট হ'ল ব্লক প্ৰেছিডেণ্ট হ'ল গোটেই ডিচিপ্লিন আৰু এটা ইনভলভমেণ্ট আপোনালোকে দেখা পাব আৰু এইবাৰ জিলা পৰিষদতো বা পঞ্চায়ততো টিকেট ফিল্ডৰ পৰা যেনেকৈ আহিছে আমি তেনেকেই দিছোঁ কিন্তু ক'তো প্ৰতিবাদ নাই তাৰমানে পঞ্চায়তটোতো এটা জাষ্ট আৰম্ভণি ছাব্বিছৰ কাৰণে আমি কোনটো পৰ্যায়ত সাজু হৈ আছোঁ ইয়াৰ পৰা আপোনালোকে আন্দাজ কৰিব পাৰে ধৰক বেছি ইলেকশ্যন উত্তেজিত নহ'লে ভোট দিয়া মানুহো কমি যায় সেইকাৰণে একৈছ তাৰিখৰ পৰা আমিও কেম্পেইনো কৰিব লাগিব যাতে মানুহ ভোট দিয়ে কিয় কাৰণে যদি এবাৰ মানুহে ভাবি লয় যে জিকিবই বুলি তেতিয়া বহুত মানুহে ভোটো দিব নাহে সেইকাৰণে পাৰ্চেণ্টেজ বা ভোটৰ সংখ্যা ইলেকশ্যনৰ উত্তেজনাৰ ওপৰত নিৰ্ভৰ কৰে যদি ইলেকশ্যন ঠাণ্ডা হৈ যায় তেতিয়াতো ভোট কম হৈ যাব চব এইটো কংগ্ৰেছে যে টেপ ওলাই আছে ফোন কল ওলাই আছে টকা পইচা লৈ টিকট দিয়া ওলাই আছে মণ্ডল প্ৰেছিডেণ্টৰ কাৰণে মাৰামাৰি ব্লক প্ৰেছিডেণ্টৰ কাৰণে মাৰামাৰি আৰু আহমেদাবাদৰ অধিৱেশনতো কংগ্ৰেছৰ এম পিয়ে কৈছে যে কংগ্ৰেছত বোলে দুই দুই তৰপীয়া মানুহ আছে তাৰমানে কংগ্ৰেছ যে এটা উপযুক্ত প্ৰাৰ্থী নহয় সেইটো পাৰ্টি নহয় দল নহয় সেইটোতো আহমেদাবাদত কংগ্ৰেছৰ অধিৱেশনত কংগ্ৰেছৰ এম পিয়ে ৰাহুল গান্ধীৰ আগতেই কৈ দিছে যে আমাৰ পাৰ্টিটোৰ অৱস্থা ভাল নহয় ইয়াত গোটেই বিজেপিৰ মানুহেদি ভৰি আছে সেইটোতো তেওঁলোকে নিজেই স্বীকাৰ কৰি লৈছে নহয় আমাৰতো চব ৰেডি একৈছ তাৰিখৰ পৰা আমাৰ কেম্পেইনৰো মিটিং ঠিক হৈ গ'ল মই ক'ত মিটিং কৰিম দিলীপ শইকীয়াই ক'ত মিটিং কৰিব আমাৰ মন্ত্ৰীসকলে ক'ত কৰিব কোনে ক'ত প্ৰচাৰত যাব কেইখন মিটিং হ'ব আপোনালোকে পিযু হাজৰিকাই মেনেজমেণ্ট কমিটি চাই আছে সুধিলে গম পাব যে আমাৰ চব ৰেডি আমাৰ আমাৰ একো পষ্টাৰ আহি গ'ল মেনিফেষ্ট' ৰেডি গতিকে বিহু শেষ হোৱা দিনাখনৰ পিছতে আমি জপিয়াই পৰিম আমাৰ সকলো ৰেডি হৈ আছে আৰু এইটো বুলি নহয় আমি আৰু তিনিটা ইলেকশ্যনৰ কাৰণে ৰেডি হৈ আছোঁ বি টি চি সোণোৱাল কছাৰী মিচিং কাউন্সিল তাৰ কাৰণেও আমাৰ বেলেগ টিমে কাম কৰি আছে নে নহয় কিয় একো যদি এক হ'লেই চুমানী আহিব কি কয় চুনামী যদি এক যদি হয় তেতিয়া হ'বতো লাগে না নহয় কিয় তেওঁলোকে সেইটো পেপাৰক কিয় ক'ব লাগে তিনিজনে বহি এক জেগাত ভাত পানী খাই দিলেইতো এক হৈ গ'ল মই জানো তিনিজনে পিছত এইটোও ঠিক কৰিব লাগে যে নিজৰ ল'ৰা ছোৱালীক তিনিজনৰ মাজতে পৰিয়ালতে বিয়া বাৰু দিয়া এনেকুৱা এটা আৰু তেতিয়া সম সম্পৰ্কটো আৰু ভাল হৈ যাব হয় নে নহয় গতিকে একদম পাৰমানেণ্ট সম্পৰ্ক গঢ়ি তুলিব লাগে এতিয়া কি কৰিব এইটোৱে অৱস্থা কংগ্ৰেছৰ যে মই কাকো টিকট দিব নোৱাৰিলোঁ মই ক্ষমা খুজিছোঁ আপোনালোকে এই ছাব্বিছলৈকে কংগ্ৰেছৰ অসমত ভৰি দিব নোৱাৰে কাৰণ কিহৰ কাৰণে আমি ইমান কাম কৰি গৈ আছোঁ পুৰা মানুহে ৰাইজৰ আশীৰ্বাদেই বিজেপিৰ লগত আছে এইবিলাক যে হৈ আছে কিয় হৈ আছে ফ্ৰাষ্টেশ্যনৰ কাৰণে এতিয়া যোৰহাটত শিৱসাগৰত ডিব্ৰুগড়ত নগাঁৱত ডিব্ৰুগড়ত তেজপুৰ এইবিলাকতো তেওঁলোকে ছাৰেণ্ডাৰ কৰিছে গণ্ডগোলো যিখিনি লাগি আছে অকল মাইনৰিটি এফেক্ট বেছি থকা জিলাকেইখনৰ পৰাহে খবৰবোৰ পাই আছে সেইকেইখন জিলা যদি নাই তেতিয়াতো কংগ্ৰেছৰ বাতৰিও নাই গতিকে কংগ্ৰেছে অকল সংখ্যালঘু অধ্যুষিত এৰিয়াবিলাকৰ কেইপাৰাহে গণ্ডগোলৰ বাতৰি আহি আছে বাকী জেগাততো তেওঁলোকৰ সাৰ সুৰে নাই আৰু এইবাৰতো মই ভাবোঁ যে মাইনৰিটি এৰিয়াটো তেওঁলোকৰ ৰিজাল্ট বেয়া হ'ব এইবাৰ আমাৰ তাতো ৰিজাল্ট ভাল হ'ব বহুতবিলাক মাইনৰিটি এৰিয়াটো আমি ভাল কৰি জিক